বহাগ বিহু অসমীয়াৰ জীৱন, অসমীয়াৰ পৰিচয়। বহাগ আহিল, ঢোল পেঁপা বাজিল, বহাগ আহিল। ঢোল পেঁপাৰ তালে মুখৰিত ৰাজ্য, আৰম্ভ বিহুৰ আনন্দ। বিহু মানে নৃত্য, গীত, পিঠা লাড়ু আৰু আনন্দৰ উৎসৱ। ৰঙালী বিহুৰ সাজ সজ্জাত ব্যস্ত গাঁও চহৰ। প্ৰকৃতিৰ মতলীয়া সুৰত বহাগে নাচিব শালি জালি, হাত বাউল দি মতা বৰষুণ যাকে ঘন মেঘৰ মাজেৰে নিগৰি নিগৰি ধৰণী সেউজ কৰি গাব বহাগৰ গীতটি। বহাগ তুমি অনন্যা। ৰঙালী আহিল, চৌদিশে উলাহৰ বতাহ বলিল। অসমীয়াৰ হেঁপাহৰ উৎসৱ বহাগ বিহু আহিলেই প্ৰকৃতিৰ দৰে হৃদয়ো আনন্দত নাচি উঠে। নতুন ধান, নতুন সাজ, নতুন আশাৰে সকলোৰে মুখত হাঁহি বিৰিঙি উঠে। বহাগ বিহু মাথো নৃত্য গীতৰ উৎসৱ নহয়, ই অসমীয়াৰ পৰম্পৰা আৰু পৰিচয়। ঘৰ দুৱাৰ পৰিষ্কাৰ কৰা, বিহু নৃত্য, নতুন কাপোৰ লোৱা, এইবোৰ সকলো বিহুৰে প্ৰস্তুতি। অসমীয়াৰ বিহুটি সকলোৰে হৃদয়ত আশাৰ নতুন কুঁহিপাত মেলি উঠে। ঢোল পেঁপা গগনা বজাব লাগিব, বহাগ আহিলেহে। গাঁৱৰ যুৱক যুৱতীয়ে গামোচা মেৰিয়াই পাট মুগাৰ চাদৰ মেখেলা পিন্ধি ঠায়ে ঠায়ে ঢোলৰ তালে তালে পৰম্পৰাগত বিহু নৃত্যেৰে গাঁও চহৰত মুখৰিত কৰি তোলে। বিহু মানেই গীত নৃত্যৰ লগতে পিঠা লাড়ুৰ মিঠা খোৱাদ। বহাগ বিহু অসমীয়াৰ আত্মা, পৰম্পৰা আৰু সংস্কৃতিৰ এক অংশ। নতুন উন্মাদনা, নতুন সপোন, নতুন আশা লৈ আজি আকৌ আহিল বহাগ আমাৰ ওচৰলৈ। ঢোল পেঁপা গগনা বাজিছে, বহাগৰ আনন্দ আজি বুকুতে বাজিছে। বিহু মাথো এটা উৎসৱ নহয়, ই অসমীয়াৰ গৌৰৱ, মান, স্বাভিমান। নতুন আশাৰে বিহু ৰঙেৰে জিলিকি উঠক সকলোৰে হৃদয়। নিউজ ডেস্ক আছামিনী। Asunu moi tuloi ba, asunu moi